মাদ্রাসা শিক্ষা বন্ধর সিদ্ধান্তত আদালতে জনাইছে অনুমোদন গুৱাহাটী উচ্চ ন্যায়ালয়ে জনাইছে অনুমোদন 14 জনৰ লেখ আবেদন খারিজ কৰিছে ন্যায়ালয়ে দীর্ঘ শুনানিৰ অন্তত খারিজ কৰিছে ৰেজ আবেদনখন মাদ্রাসা বন্ধৰ বাবে 2020ত প্ৰণয়ন কৰা হৈছিল আইন চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে দাখিল কৰিছিল লেখ আবেদন 397 খন প্ৰাদেশিককৃত মাদ্রাসা সাধাৰণ শিক্ষানুষ্ঠানলৈ পৰিৱৰ্তন কৰা হ'ব শেহতীয়া খবৰ মুখ্যমন্ত্রী গৰাকীয়ে ইয়াক লৈ পূৰ্বতেই বহু ভাষ্য আগবঢ়াইছিল বহু প্ৰতিক্ৰিয়াও তেওঁ দেখিছিল মিশ্ৰিত প্ৰতিক্ৰিয়াও হৈছিল আৰু মুখ্যমন্ত্রী গৰাকীৰ এই তত্ত্বাবধানত ৰাজ্যত সম্পূৰ্ণৰূপে এটা বন্ধ হ'বলৈ লৈছে মাদ্রাসা শিক্ষা বন্ধৰ সিদ্ধান্তত আদালতে অনুমোদন জনাইছে টুইট যোগে হিমন্ত বিশ্ব শর্মাই এই কথা ঘোষণা কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে এই ক্ষেত্ৰত অনুমোদন জনাইছে 14 জনৰ লেখ আবেদন খারিজ কৰা হৈছে ন্যায়ালয়ে খারিজ কৰিছে দীৰ্ঘ শুনানিৰ অন্তত খারিজ কৰিছে এই আবেদনখন মাদ্রাসা বন্ধৰ বাবে ইতিমধ্যে আমি জনাইছো 2020 চনতে প্ৰণয়ন কৰিছিল এখন আইন চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে দাখিল কৰিছিল লেখ আবেদন 397 খন প্ৰাদেশিককৃত মাদ্রাসা এতিয়া সাধাৰণ শিক্ষানুষ্ঠানলৈ পৰিৱৰ্তন হ'ব কাছাৰৰ খবৰ গ্ৰেপ্তাৰ হৈছে দুই কুখ্যাত সুপাৰি মাফিয়া হাজী নিজামুদ্দিন আৰেক আৰু পুত্ৰ আলী হুছেইনক কৰা হৈছে গ্ৰেপ্তাৰ কাটিগৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুই পিতা পুত্ৰক দুই সুপাৰি মাফিয়াৰ ঘৰত চলিছিল অভিযান ক্ৰাইম ব্ৰাঞ্চৰ তদন্তৰ পিছতে বৰাকৰ সিণ্ডিকেট বাহিনীত হাহাকাৰ লাগিছে ৰাজ্য এৰি পলায়ন কৰিছে বহু সুপাৰি মাফিয়াই খবৰ এয়া জনালো কাছাৰত গ্ৰেপ্তাৰ হৈছে দুটা কুখ্যাত সুপাৰি মাফিয়া দৃশ্য দেখুৱাইছো এই দুগৰাকী হাজেনুজ্জামুদ্দিন আৰেক আৰু পুত্ৰ আলী হুছেইন দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে এক্সক্লুচিভ দৃশ্যাৱলী নিউজ 18ৰ দৰ্শকক দেখুৱাইছো কাটিগৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুই পিতা পুত্ৰক দুই সুপাৰি মাফিয়াৰ ঘৰত চলিছিল অভিযান ক্ৰাইম ব্ৰাঞ্চৰ তদন্তৰ পিছতে বৰাকৰ সিণ্ডিকেট বাহিনীত হাহাকাৰ লাগিছে এতিয়া আমি দেখুৱাই আহিছো ধাৰাবাহিকভাৱে 10গৰাকী অচি আইচিকে ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে লগতে এছ পি ৰমনদীপ কৌৰকো তেওঁলোকে সোধা পোছা অব্যাহত ৰাখিছে তেনে সময়তে এতিয়া যেন হাহাকাৰ লাগিছে সিণ্ডিকেট বাহিনীত ৰাজ্য এৰি পলায়নো কৰিছে বহু সুপাৰি মাফিয়াই তেনে সময়ত পিতা পুত্ৰক সুপাৰি মাফিয়া এই দুটাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে